হেল্ল' নমস্কাৰ নমস্কাৰ, হয় মই দেৰগাঁৱৰ পৰা বশিষ্ঠ কাকতি কৈছোঁ, চিনি পাইছেনে? আপুনি মেছেজ দিছিলে যে হয়, এইমাত্ৰ মেছেজ এটা দিছিলোঁ অলপ সময় আগত। আৰু দাদা আপোনাৰ কওকচোন। হয় আপোনাৰ কিন্তু মোৰ সঁচাই ভাল লাগিলে। বোলো মই বোলো নাই ফোন এটা কৰি পেলাই বোলো অকণমান বোলো উৎসাহিত কৰোঁ বোলো। হয় হয় ঠিক আছে, হয় ধন্যবাদ। খুব ধুনীয়া হৈছে, মই আপোনাৰ পেজটো চালোঁ, হয় হয় পেজটো লাইকো কৰিলোঁ। এনেকুৱাবিলাক মানে সেই কামবিলাক কৰি গ'লে ভাল লাগে দাদা। হয় হয় আপোনাৰ ঘৰ কোনখিনিত? মোৰ ঘৰ উত্তৰ গুৱাহাটী। উত্তৰ গুৱাহাটী যে হৰে কৃষ্ণ মন্দিৰটো যে আছে, হয় হয় হয়, হৰে কৃষ্ণ মন্দিৰৰ ওচৰতে আছে। আচ্ছা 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 আচ্ছা, ঠিক আছে দাদা। দেৰগাঁও ফালে আহিলে কেতিয়াবা এইটো নম্বৰত ফোন কটা কৰি পাইছিলে, আহিছিল দেৰগাঁও ফালে? নাই, সেইফালে মই যায় পোৱা নাই। আহিব কেতিয়াবা, যোৰহাট আছে, শিৱসাগৰ আছে, হয় চাবলগীয়া হয় আছে এফালে, হয় হয় চাবলগীয়া আহিব। ভালেখিনি জাগা আছে সেইফালে, ঠাইবোৰো ধুনীয়া ধুনীয়া হয় হয় দাদা, সেইফালে। ঠিক আছে বাৰু, গ'লে কেতিয়াবা যোগাযোগ কৰিম আপোনাক। নিশ্চয় নিশ্চয় নিশ্চয়। আৰু কৈছে না, আপুনি লাগি থাকক, মই কেতিয়াবা এনেকৈ হ'লে আপোনালৈ মই ফোন এটা কৰিম। হয় হয় আৰু এই যেতিয়া কবিতাটো খুব ধুনীয়া হয়, আৰু তাৰমানে কেলে কবিতাটো তাল মাল আৰু য'ত লয়, আমি আপোনাৰ ফোন কি বুলি কয় নাজানো বাৰু, আমাৰ ফোনত লয় বুলি কওঁ, য'ত চাউণ্ডটো ক'ত উঠাব লাগে ক'ত নমাব লাগে, হয় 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 সেইটো খুব ধুনীয়া হৈছে, সেইখিনি ধুনীয়া হৈছে না, খুব ধুনীয়া হৈছে, তাৰমানে আল্টিমেট হৈছে, তাৰমানে তুমি য'ত জোৰ দিব লাগে তাত ধুনীয়াকৈ জোৰ কৰিছে, য'ত জোৰ কমাব লাগে তাত কমিছে, ধুনীয়া হৈছে, তাৰমানে আল্টিমেট ধুনীয়া হৈছে। মই কি কৰিছা, মোৰ পেজটা আছে দেৰগাঁও, আমাৰ চৰাণ, আমাৰ মই পেজটা চলাই আছোঁ, হয় তাত মই তাত মই শ্বেয়াৰ কৰিছোঁ। ঠিক আছে বাৰু, ধন্যবাদ। সেইকাৰণে নাই বোলো মই ফোন এটা কৰি পেলাই বোলো, আপুনি কয় আপোনালৈ ফোন কৰাৰ আগতে মই শ্বেয়াৰ কৰি পেলালোঁ এটা মানে। ধন্যবাদ, খুব এইবোৰ কামত লাগক দাদা, আপুনি অকল মই বোলে নহয়, বহুজনৰ আশীষ আছে আপোনাৰ, ভগৱান আশীষ কওক, মাপটো বৰ ধুনীয়া, হয় বহুতে ভাল পাইছে কিন্তু কবিতাটো, মাপটো বৰ ধুনীয়া আপোনাৰ, হয় এইটো কাম একদম মানে মাপটো একদম নষ্ট কৰিব হ'ব নিদিব দেই। ঠিক আছে বাৰু, ঠিক আছে দাদা, ঠিক আছে, ঠিক আছে বাৰু।